Hey guys, hello, welcome and welcome back to my channel. Apnaloke khokoluke mor channel tule punorba swagatam janaisu. Apnaloke bhabise sake iman andhare mundhare eku voice on mane kotha eku koa nai ejone ki video korise. Actually ekdom ratipua khui uthilu aru iman ratipua mane mor matu bhangi ase mo kotha patibo paranasilu hekarane mane bhalke kotha pata nai dingito koman serserai asile jetu mor kasodi hoi ase aru dekhisene mor mukot pimple ratipua pimple tuku welcome korilu mor mukhole aru eya moi gapa dui ajori etia gapa dui আজৰি হৈছো বিকজ আজি পাতিছো বেটাৰ বালক সেৱা তো চাই থাকক ৰাতিপুৱা শুই উঠি বালক সেৱা আমি কেনেকৈ পাতো এইফালে দেখিছেনে ক্ষীৰ বনাই আছে মানে বালক সেৱাটো আমাৰ একদম ৰাতিপুৱাই দিয়া হয় সূৰ্য ওলোৱাৰ আগতে সৰু ল'ৰা পাঁচটাক মাতি পিনে বনাই মানে খোৱাব লাগে ক্ষীৰ আৰু পুৰি আৰু লগতে সিহঁতক বস্ত্ৰ দান কৰিব লাগে মুঠতে কিবা এটা দিব লাগে আৰু মানে বেটাৰ প্ৰতি বছৰে মানে এইটো কৰিব দিছিলে তো যোৱা বছৰো আমি কৰিছোঁ আৰু এই বছৰো আমি কৰিম বুলি সেইকাৰণে মানে যা যোগাৰ কৰি আছোঁ আৰু ইয়াত দেখিবলৈ পাইছেনে বাচ্চাখিনি কালি ৰাতিপুৱা মানে ৰাতিয়ে মাতিলোঁ কালিয়ে মাতি থৈ দিছোঁ আৰু এতিয়া সিহঁতক ঘৰে ঘৰে গৈ উঠাই আনিবগৈ লাগিব কাৰণ ইমান ৰাতিপুৱানো বাচ্চানো ক'ত ওলাই আহিব আৰু বাচ্চাও লাগে একদম মানে হিচাপত পাঁচ বছৰ বা সাত বছৰৰ ভিতৰত আৰু তাতকৈ ডাঙৰ বাচ্চাটো মানে বালকৰ লিষ্টত নপৰে আৰু মানে ডাঙৰ ল'ৰা হয় আৰু সেইকাৰণে আৰু এইফালে মাহঁতে পূৰা পুৰি দেখিছেনে পুৰি বেলি আছে ক্ষীৰ বনাই হৈ গ'ল এতিয়া পুৰি পুৰি আছে আৰু এইখিনি হোৱাৰ পাছতে বাচ্চাখিনি মই মাতি আনিমগৈ আৰু বাচ্চাখিনিক দিব আৰু মিষ্টাৰ মা আৰু মই আমি মিলি পিনে খুৱাই বোৱাই সেৱা জনাম আৰু ধুনীয়াকৈ সিহঁতক মন মানে মন ভৰাকৈ খুৱাব লাগে বোলে চ' তাৰে প্ৰিপেৰেশ্যন আৰু আৰু আজি মাহঁতৰ ঘৰত বছৰিকাও আছে সেইকাৰণে বেছি সোনকালে আমি কৰিলোঁ কামখিনি যিহেতু মাহঁতৰ ঘৰলৈ যাব লাগিব বছৰিকা বছৰিকাটো বছৰত এবাৰে কৰা হয় আৰু ককাৰ বছৰিকাত মই নাথাকিলেনো কি হ'ব হয়নে নহয় কওকচোন চ' সেয়াই আৰু এইবোৰে যা যোগাৰ দেখিছেনে মাহঁতে এতিয়া পুৰি চুৰি পুৰি ৰেডি এতিয়া মই আৰু মিষ্টাৰ যাওঁ ল'ৰাখিনিক মাতিবলৈ কাৰণ ঘৰে ঘৰে গৈ মাতিব লাগিব যিহেতু তো গাইছ এফালে চাওক বাচ্চা পাৰ্টি আহি ৰেডি তেওঁলোকক ধুনীয়াকৈ হাত ভৰি ধুৱাই দিলে মা আৰু মিষ্টাৰ আৰু মই আমি তিনিগৰাকীয়ে ধুৱাইছোঁ ধুৱাই মেলি এনেদৰে বহি কলপাতত মিষ্টাৰে পুৰি আৰু পায়স দি গৈছে মই কেমেৰা কৰি আছোঁ মই নাই দিয়া কাৰণ মোৰ মানে অলপ অসুবিধা সেইবাবে মই নাই দিয়া তো মিষ্টাৰে কৰিছে বাপেকে কৰিলেও হয় আৰু নিয়মখিনি বাপেক আৰু আইতাক আইতাককে সি বেছিকৈ মা বুলি কয় যিহেতু মুঠতে কৰিলেই হ'ল আৰু ঘৰৰ মানুহে সেইবাবে তো এয়া দেখিছেনে মায়ে বেটাকো খুৱাই দি আছে মানে চবৰে মাকবিলাকে খুৱাই খুৱাই দি আছে আৰু মোৰ বেটাৰ মাক সেই এগৰাকীহে সেইকাৰণে তো খুৱাই বোৱাই বাচ্চাখিনিক ধুনীয়াকৈ হাত মুখ ধুৱাই মোচাই দিব লাগে এইটো নিয়মে হয় মানে সেইবাবে খুৱাই বোৱাই সিহঁতক ধুনীয়াকৈ হাত মুখ মোচাই মেলি চব কৰি দিছে আৰু ইমান সৰু সৰু বাচ্চা দেখিছেনে বেচেৰাখিনি খুব আমনি পাই গৈছে ইমান ৰাতিপুৱা ৰাতিপুৱা আমাক উঠাই আনিছে বুলি তো যিকে নহওক সূৰ্য উঠাৰ আগে আগে নিয়মটো হৈ গ'ল আৰু তো এইটো ইমানতে সামৰিছোঁ হেই গাইজ অথনি মই ঘৰত পূজা চূজা কৰি মেলি গ'লোঁ ক্লাছলৈ ক্লাছৰ পৰা বাহিৰে বাহিৰে মই মাহঁতৰ ঘৰত সোমাইছোঁ এতিয়া কাপোৰযোৰ চেঞ্জ কৰি লওঁ কাৰণ সকাম আছে যিহেতু চাদৰ মেখেলা পিন্ধিব লাগিব বছৰিকা সকাম আৰু সকলোৱে চব্জি তব্জি কটাত লাগি আছে আৰু বনোৱা মেলা আৰম্ভ হ'ব অকণমান পাছত ভকত কেইজনমান আহিলে আৰু কেইজনমান আহিবলৈ আছে তো ব'লক যাওঁ কাপোৰযোৰ চেঞ্জ কৰি লওঁ তাৰপাছত কি কিনো হয় সেয়াই দেখুৱাম আপোনালোকক চ' এইফালে সকলোৱে পূৰা যা যোগাৰ কৰি আছে এনাই খুন্দি আছে পিঠা মাহঁতে কাটি আছে চব্জি চ' এয়াই আৰু বছৰিকানো আৰু কি কৰে চ' এইফালে ফল মূলখিনি কাটিলে আমাৰ দদৈয়ে মানে ককাই আৰু এইফালে ককাই কাটি আছে নাৰিকল যিহেতু বুটমাহ প্ৰসাদত ফল মূলখিনি দিব লাগিব আৰু এনাই আৰু মামীয়ে পূৰা পিঠা চাটাত লাগিছে আৰু শাহুৱেক বোৱাইকে কাৰণ মিঠৈটো আমাৰ প্ৰসাদত দিবই লাগে মেইন আৰু সেইটো বুটমাহ প্ৰসাদত যিহেতু মিঠৈ দিয়ে সেইবাবে আৰু আৰু হ'ব ভাতৰ লগত মাছ কাৰণ আমাৰ মাংসটো ব্যৱহাৰ কৰা নহয় মানে মাংসটো দিয়াই নহয় একচুৱেলি বছৰিকাত আমাৰ মাছে চলে এইটো নিয়মে মানে আগৰ পৰাই আৰু বছৰিকাত মাছ যিহেতু এইফালে মাছ ধুই আছে আৰু হেই গাইজ মই কাপোৰ চেঞ্জ কৰি চাদৰ মেখেলা এযোৰ পিন্ধি ল'লোঁ আৰু বাহিৰত শুনিছেই চাগে সেৱা লৈ আছে সকলোৱে তাততো ভিডিঅ' কৰিব নোৱাৰিব তথাপিতো লুকাই চুৰ কৰি অকণমান কৰিম আৰু আৰু মই প্ৰথমতে সেৱা নকৰিলোঁ আৰু মানে কাপোৰ পিন্ধোতে অকণমান দেৰি হ'ল আৰু খুচান্তৰো অকণমান আমনি হ'ল তো শেষৰতে কৰিম আৰু বাও আহিলক একেলগে এতিয়া মা পাপা বৰ্তা বৰমা তাৰপাছতে বৌহেঁতে কৰি আছে দাদাহেঁতো আহি পোৱাহি নাই মানে আমি একেলগে কৰিম আৰু শেষৰতে সেৱা Yeah.
তাৰ পাছত ইয়াতে বনাই আছিলে খানা মানে ভাত সবজি এইবোৰ আৰু মই এইখিনি ভিডিঅ' নকৰিলোঁ কাৰণ বাহিৰত বনাই আছিলে যিহেতু মুখৰ ৰূপটোতে আছিলে ভকত আৰু সেইফালেদি পাৰ হৈ অহাটো মানে পচিবলৈ নহয় তো মই বেলেগ এটাক দি পঠালোঁ ভিডিঅ' কৰিবলৈ সি কি ভিডিঅ' কৰিলে জানে দেখিছেনে আপোনালোকে চ' একো নাই দিয়ক তাৰপাছতে আমি এয়া খালোঁ প্ৰসাদ প্ৰসাদ বিলালে আৰু দেন হৈ গ'ল ভাত আৰু ভাত এয়া ভকতক দি আছে ভকতক প্ৰথমতে দিয়ে তেওঁলোকে খোৱা পাছতহে আমাৰ ঘৰৰ মানুহে খোৱা হয় তো তেওঁলোকে খাওক আৰু তাৰ পাছতহে আমি খাম মানে সেইবাবে চ' গাইজ খাবলৈ হ'ল আৰু এতিয়া ভকতে খাই আছে তাৰপাছত আমি খাম আৰু এয়া হৈছে আমাৰ বাচ্চা পাৰ্টি আমাৰ অভিলাষা দাদাৰ ছোৱালী এইটো ল'ৰাটো অভিজ্ঞান মোৰ দাদাৰ ল'ৰা চ' সিহঁতি মানে বাহিৰৰ ৰূমটোতে খেলি আছে আৰু এফালে মনো আছে খালি কণকণা মানে মামাৰ ছোৱালীজনী আৰু খুশান্তহে নাই আৰু তাৰ পাছতে হ'ল আমাৰ খাবলৈ তো এয়া সকলোৱে খাই আছে মই সকলোকে দিও আছোঁ মানে ভিডিঅ' কৰিবলৈ সুযোগেই পোৱা নাই এইটো সময়ত আৰু এয়া হৈছিলে ময়ো খালোঁ Hey guys, কালি মানে ব্লগটো কণ্টিনিউ কৰিব নোৱাৰিলোঁ মানে ৰাতি হৈ গ'লগৈ মানুহ আহি আছে তেওঁলোকক দিয়া মেলাত মই লাগিলোঁ আকৌ খুশান্ত শুই আছিলে সি উঠিলে তাৰো অকণমান আমনি হ'ল তাৰপৰা ৰাতি মাহঁতৰ ঘৰৰ পৰা 9টামান বজাত আহিলোঁ আৰু আজি মই গৈছিলোঁ কলেজ মানে স্কলাৰশ্বিপৰ আজি লাষ্ট ডেট আছিলে ফৰ্ম ফিলআপৰ তো আজি পটাপট ফৰ্ম ফিলআপ কৰি মেলি আজি মানে কৰি থৈছোঁ দেখিছেনে ইমানে এলেহুৱা মই যাম বুলি সদায় থাকি যায় তাৰপৰা আজি কৰি মেলি দি থৈ আহিলোঁগৈ আৰু এতিয়া কাপোৰ চেঞ্জ কৰি লওঁ তাৰপৰা ভাত খাম বিৰাট ভোক লাগিছে 1 বজি গ'ল এতিয়ালৈকে মই ৰাতিপুৱা ভাত খোৱা নাই তো ভাতকেইটা খাই লওঁ এই গাইছ আমি আহিছোঁ বহুতৰ ঘৰলৈ বিকজ আজি তেওঁলোকৰ হোটেল অ'পেনিং কৰিছে ওপৰত লটেত চ' মানে চাৰিআলিটো আছে তো ইয়াতো বনাইছে ঘৰৰ ওপৰত তো তালৈ আহিছোঁ আমি চ' এইটো হৈছে এটা ৰুম দেখিবলৈ পাইছে এফালে ডাবল বেডৰ আৰু বাথৰুম সেইটো বোলা আকৌ তোমাক আৰু ওপৰত দেন দিছ ওৱান ইজ অলছ' ছিংগল ৰুম এফালে কৰিছিলে পূজা হয় ডাবল বেডত ৰুম এইটো এটা ডাবল বেডত ৰুম ইয়াতে কিবাকিবি চলিছে আৰু এফালে চোফা আৰু এইখন হৈছে ছিংগল ড্ৰেছিং বাট ভাল লাগিছে প্ৰতিটো ৰুমতে এখন এখন চোফা আৰু এইটো পাছফাল আৰু এতিয়া আমি যাম ওপৰলৈ কেনেকুৱা লাগিলে খাই মজা আমি খালোঁ মানে মানুহ ইমান আছিলে ভিডিঅ' নকৰিলোঁ আৰু লাজতে ন ভিতৰৰ ৰুমকেইটা কেনেকুৱা লাগিলে দেখোন গোটেইকেইটা ৰুমতে চোফা দি দিছে ভাল লাগিছে এতিয়া পূজা কৰিছিলে ন